নমস্কাৰ কৃষক বন্ধুসকল, আমাৰ আছাম এগ্ৰি ফাৰ্ম চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি জিকা খেতিৰ বিষয়ে আলোচনা কৰিম। জিকা খেতিৰ কাৰণে প্ৰথমতে আমি মাটি নিৰ্বাচন কৰিব লাগিব। সাধাৰণতে পানী বন্ধ নোহোৱা, ওখ, পলসুৱা আৰু জৈৱিক পদাৰ্থ থকা মাটি হ'লে ভাল। জিকা খেতি সাধাৰণতে জানুৱাৰী মাহৰ পৰা আৰম্ভ কৰি মে' মাহ পৰ্যন্ত কৰিব পাৰি আৰু প্ৰতি বিঘা মাটিত 700 পৰা 800 গ্ৰাম বীজ লাগে। জিকাৰ বীজ ৰোপণ কৰাতে এটা শাৰীৰ পৰা আন এটা শাৰীৰ দূৰত্ব 1.5 পৰা 2.5 মিটাৰ আৰু এটা গছৰ পৰা আন এটা গছৰ দূৰত্ব 60 চেণ্টিমিটাৰৰ পৰা 1 মিটাৰ ৰাখিব পাৰি। মাটি যদি শুকান হয় তেতিয়াহ'লে আমি 8-10 দিনৰ মূৰে মূৰে পানী যোগানৰ ব্যৱস্থা কৰিব লাগিব। জিকা খেতিত আমি যিমানেই পচন সাৰ প্ৰয়োগ কৰিব পাৰিম সিমানেই ভাল। তাৰ লগতে আমাক নাইট্ৰজেন আৰু ফচফৰাছ ৰাসায়নিক সাৰ প্ৰয়োগ কৰিব লাগিব। বন্ধুসকল, জিকা খেতিৰ বীজবিলাক যেতিয়া আমি ৰোপণ কৰোঁ তেতিয়া শোধন কৰি ল'ব পাৰিলে বহুত ভাল হয়। আনহাতে 80 PPM ছাকচিনিক এচিডৰ দ্বাৰা বীজবিলাক শোধন কৰিলে জিকাৰ তিতাৰ স্বাদটো বহু পৰিমাণে কমি যায়। এনেকুৱা যদি আমি বৈজ্ঞানিক পদ্ধতিত জিকা খেতিটো কৰিব পাৰোঁ আমি যথেষ্ট লাভৱান হ'ব পাৰিম। আৰু 1 বিঘা মাটিৰ পৰা প্ৰায় আমি 12 পৰা 20 কুইণ্টেললৈকে জিকা উঠাব পাৰিম। জিকা অসমৰ এটি প্ৰধান পাচলি আৰু বজাৰতো ইয়াৰ যথেষ্ট চাহিদা আছে। আৰু অসমৰ খেতিয়কসকলে যদি এইটো কৰিব পাৰে যথেষ্ট লাভৱান হ'ব পাৰিব। বন্ধুসকল, অসমৰ খেতিয়কসকলৰ সহায়ক হোৱাকৈ মই এনেকৈ বিভিন্ন ধৰণৰ খেতি বাতিৰ ভিডিঅ' আপলোড কৰি থাকোঁ। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব যাতে মই যেতিয়া পৰৱৰ্তী ভিডিঅ'বিলাক আপলোড কৰি থাকিম আপোনালোকে মোৰ ভিডিঅ'টো লগে লগে চাব পাৰে। ধন্যবাদ।